নমস্কার, জীবনরেখা চ্যানেললৈ স্বাগতম জানাইছো। আজি মই এই ভিডিওটি স্বামী বা পতি বা পত্নীর খং কেনেকৈ নাইকিয়া করিব। পতি পত্নীর মাজত সৰু সুৰা কাজিয়াটো হৈয়ে থাকে, বেছিকৈ যদি ভাল পায় ইজনে সিজনক, তেতিয়া অৱশ্যে অলপ কথাতে কাজিয়া হয়, ঠেহটো বেছিকৈ লাগে, ডাঙৰ কাজিয়াৰ সৃষ্টি হয়। প্ৰেম থাকিলেহে অভিমানো থাকিব, তৰ্কাতৰ্কিও থাকিব, এইবিলাক হৈ থাকে। কিন্তু কেতিয়াবা এনে হয় ইজনে সিজনৰ লগত মানে দুয়ো দুয়োৰে কথাৰ কটাকটি ইমান বেছি হয়, পৰিস্থিতি বহুত ভয়ংকৰলৈ গুচি যায়। সাধাৰণতে অভ্যাসলৈ পৰিৱৰ্তন হয়। কেতিয়াবা এনে লাগে এওঁলোকৰ সৰুকৈ হ'লেও তৰ্ক এখন নালাগিলে যেন পেটৰ ভাতকেইটা হজমেই নহ'ব। যদি অলপ কাজিয়া এখন নকৰে এনে লাগে কিবা এটা যেন থাকি গ'ল কৰিবলৈ। কাজিয়া মানে তৰ্ক কৰা অভ্যাস এটা হৈ যায় এওঁলোকৰ, কিছুমান সৰু সৰু কথাতে কাজিয়া লাগে। মই আজি এই ভিডিঅ'টিত এটা উপায় ক'ম, এই কাজিয়াবোৰ কেনেকৈ নাইকিয়া কৰিব, আৰু উপায় এটাও দিম। আপোনালোকে কিন্তু ভিডিঅ'টো একদম শিকলৈকে চাব। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব, শ্বেয়াৰো কৰিব, কমেণ্ট কৰিব, আকৌ কৰিলে নহয় ছাবস্ক্ৰাইবো কৰিব লাগিব, ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি দিব, তেহে এনেকুৱা এনেকুৱা ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। যে কি নহওক বন্ধু বান্ধৱীসকল, খং হৈছে এবিধ উৰ্জা। খং সকলো ব্যক্তিৰে আছে, মোৰো আছে, মোৰো উঠে, তাৰে মাত্ৰ কিছুমানৰ কম আৰু কিছুমানৰ বেছি। খং এবিধ ভাৱনা। এই খং যদি বেছি থাকে তেন্তে ইয়াৰ পৰিণামো বহুত ভয়ংকৰ হয়। কিছুমানে খুব সৰু সৰু কথাতে কাজিয়া লাগে, সৰু সৰু কথাতে খং উঠে। আমাৰ অন্তৰত হৈ থকা ঘটনাবোৰৰ পৰাই খংবোৰৰ সৃষ্টি হয়। এই খং কোনো পৰিয়ালৰ ব্যক্তি বা পৰিয়ালৰ কোনো সদস্যৰ মানে পত্নী বা কোনো ব্যক্তিৰ ওপৰতো, যিকোনো ওচৰ চুবুৰীয়া কাৰোবাৰ লগতো, পত্নীৰ ওপৰত বিশেষকৈ বৰষে। ব্যক্তিজনে পতি হ'লে পত্নীৰ ওপৰত বৰষি যায়, কাৰোবাৰ ওপৰত খংটো উঠিব, হৈ পেলাই একো কৰিব নোৱাৰি ঘৰৰ পত্নীৰ ওপৰতে জাৰে, তেনেকুৱা হয়। বিশেষকৈ এইটোৱেই হয় আৰু, পতিয়ে পতিৰ ওপৰত খং উজাৰি দিয়ে, ফলত দুয়োৰ মাজত সম্বন্ধত ব্যাঘাত ঘটে। সকলো ব্যক্তিয়েই বিচাৰে যি কাৰ্য হয় নিজৰ হিচাপত হয়। যদি কাৰ্যই বিপৰীত হয়, স্থিতিয়েই বিপৰীত হয়, তেতিয়াহ'লে খংটো উঠিবই। ইয়াৰ কাৰণে এটা সকলোতকৈ সহজ উপায় হ'ল দুয়োজনৰ ভিতৰত এজন শান্ত হৈ যোৱা আৰু সেই স্থান পৰিত্যাগ কৰিব লাগিব। শান্তিয়ে কাম কৰক, সকলো কাজিয়া ঠিক হৈ যাব। কিন্তু পতি পত্নীৰ কাজিয়া যদি বেছি হয় তেন্তে পৰিস্থিতি নৰ্মেল হ'বলৈ অলপ সময় লাগিব। কেতিয়াবা দেখা যায় বহুত দিনলৈ বেলেগ হৈয়ে থাকে, পৰিস্থিতি ভয়ংকৰ হয়গৈ। এনে নহ'বলৈ প্ৰথমে শান্ত হ'ব, তাৰপিছত কাজিয়া আৰম্ভণিখিনি মনত পেলাব, ক'ৰ পৰা আৰম্ভ হ'ল আৰু কিয় হ'ল, কি কাৰণত খং উঠিল বুজিবলৈ চেষ্টা কৰক। তাৰপাছত দুয়ো কথা পাতিবলৈ চেষ্টা কৰক, ইটোৱে সিটোক মাপ খোজক। নিজৰ গাত দোষ থাকক বা নাথাকক, মাপ খোজাটো কৰ্তব্য। ভাল চাব, আগতকৈ বেছিহে প্ৰেম হ'ব আৰু প্ৰব্লেমবিলাক যিবোৰ কাৰণে কাজিয়া হৈছে, যিবোৰ প্ৰব্লেম আহিছিল, এই সকলোখিনি দুয়ো মিলি ছল্ভ কৰিব। তথাপিতো মই এটা উপায় দিছোঁ, যিবিলাক পতি পত্নী অনবৰতে কাজিয়া লাগিয়ে থাকে, সৰু সৰু কথাতে কাজিয়া লাগি থাকে, সেইসকলৰ কাৰণে, সেইসকলৰ কোনো এজন ব্যক্তিয়ে মানে পতিয়ে যদি বেছি কাজিয়া কৰে বা লাগি থাকে তেন্তে পত্নীয়ে, আৰু যদি পত্নীয়ে কোনো কথাতে মানে কথাই কথাই কাজিয়া লাগি থাকে, তৰ্ক লাগি থাকে, তেন্তেহ'লে পতিয়ে কৰিব লাগিব এই কাম। এই কামখিনি বেছি টান নহয়, যি কেইটামান বস্তু লাগিব, যিকোনো এটা শুক্লপক্ষত কৰিব লাগিব। যিকোনো এটা শুক্লপক্ষৰ প্ৰথম ৰবিবাৰ মানে দেওবাৰে আৰু সোমবাৰে, নহ'লে সোমবাৰে, নহ'লে গুৰুবাৰে, নহ'লে শুক্ৰবাৰে, যিকোনো এটা বাৰত, যিকোনো এটা বাৰত ল'ব, এখন বগা কাপোৰ ল'ব, মনত ধ্যান দি শুনক। যিকোনো এটা বাৰত, এটাকেইটা বাৰ নহয়, দেওবাৰ, নহ'লে সোমবাৰ, নহ'লে বৃহস্পতিবাৰ, নহ'লে শুক্ৰবাৰ, এই বাৰকেইটাৰ ভিতৰত যিকোনো এটা বাৰত শুক্লপক্ষৰ পিছৰ পিছৰটোতে দেই, শুক্লপক্ষত ল'ব।
বগা কাপোৰ এখন ল'ব আৰু তাত এটো পুৰা গোল ৰূপৰ এটা কইনছ তামৰ এটা কইনছ মুঠতে দুটা দুইটাৰে এটা এটা দুটা তাৰপৰা তাতে এমুঠি নিমখ এমুঠি ঘেঁহু একেলগতে বান্ধি দিব বগা কাপোৰখনত এনেকৈ বান্ধি দিব নহ'লে সৰু মোনা এটা কৰিও তাৰ ভিতৰত ভৰাই কাঠি মাৰি দিব পাৰে নিজৰ শোৱা কোঠাত কোনো এটুকুৰা গোপন জেগাত মানে কোনেও নেদেখ দেখা নোপোৱাকৈ লুকুৱাই ৰাখি থ'ব এই টোপোলাটো মানে সৰু ল'ৰা ছোৱালী যদি আছে ঘৰত তেতিয়াহ'লে অকণমান ওপৰত থ'ব তেহেঁতি নোপোৱাকৈ থ'ব বেছি ওপৰতো নথ'ব ইয়াৰ যিটো প্ৰভাৱ পৰিব ৰুমটোত পতি আৰু পত্নীৰ যি খং আছে পতিয়ে হওক বা পত্নীয়ে হওক লাহে লাহে নোহোৱা হৈ যাব কেইদিনমান লাগিব পটককৈ একেদিনাই কোপা হ'ব গতিকে এইখিনি আপুনি একেলগতে বান্ধি থৈ চাওকচোন আপোনালোকে ধ্যান দি শুনি ল'ব এটুকুৰা বগা কাগজত কি বগা কাপোৰত কাগজ নহয় কাপোৰত তাত এটুকুৰা গুড় অকণমান আৰু মানে টুকুৰাটো মানে কি ক'ব আলু এটা সমান ৰূপৰ এটা কইনছ তামৰ এটা কইনছ এমুঠি নিমখ এমুঠি ঘেঁহু একেলগতে বান্ধিব পানী আপোনালোকে শোৱা কোঠাত এটুকুৰা জেগাত গোপন জেগাত মনে মনে কোনোবা এটা কোনো দেখা নোহোৱাকৈ ৰাখি থ'ব টোপোলাটো ভালদৰে কাটি মাৰিব নহ'লে সৰু অকণমানি বেগ এটা চিলাইও ল'ব পাৰে তাতে ভিতৰতে ভৰাই ধুনীয়াকৈ ঢাকি থৈ যেতিয়া আপোনালোকে ঘেঁহু নাপায় তেতিয়াহ'লে ধান ল'ব পাৰে ধান ঘেঁহু নাপালে ঘেঁহু পালে ভাল ঘেঁহু নাপালে ধান ল'ব এমুঠি গোটেইখিনি ভালদৰে মিক্স কৰি বান্ধি থৈ দিব মিক্স নকৰিলে মানে তেনেকৈ একেলগতে থৈ দিলে বান্ধিলেই মিক্স হৈ যাব নিজে নিজে লাহে লাহে নাইকিয়া হৈ যাব এই বস্তুখিনি আপোনালোকে চিন্তা কৰিছেনে ক'ত পাব এই বস্তুখিনি আপোনালোকে পূজা সামগ্ৰী বিক্ৰী কৰা দোকানত পাব সকলো জিলাতে পূজা সামগ্ৰী কৰা বিক্ৰী কৰা দোকানটো আছেই সামগ্ৰী তাতে আপোনালোকে এই বস্তুখিনি পাব এবাৰ আপোনালোকে কৰি চাবচোন আপোনালোকৰ প্ৰতি পত্নী খং নোহোৱা হৈ যাব যে কি নহওক ভিডিঅ'টো কিছু উপকৃত কৰিলে বুলি কৰিব বুলি আশা কৰিলোঁ এনে ভিডিঅ'লৈ আকৌ আহিম পুনৰ লগ হ'ম নতুন ভিডিঅ'ৰ যোগেদি নমস্কাৰ।